কাৰ্যকৰীমূলক কাৰ্যকৰীমূলক হৈছে কিছুমান বিষম পৰমাণুৰ মূলক যিকোনো ধৰণৰ কাৰ্বন শৃংখলৰ লগত থাকি শৃংখলটোৰ ৰাসায়নিক ধৰ্ম নিৰ্ধাৰণ কৰে। কাৰ্যকৰীমূলকৰ বিষয়ে সবিশেষ জনাৰ আগতে আহাচোন মিথেন যৌগটো এবাৰ চাই লওঁ। চাৰিটা হাইড্ৰোজেন পৰমাণু আৰু এটা কাৰ্বনেৰে গঠিত এইটো মিথেন যৌগ। ইয়াৰ আকৃতি চতুৰ্ফলকীয়। মিথেন যৌগটোৰ যিকোনো এটা হাইড্ৰোজেন পৰমাণু আঁতৰাই দিলে ই হৈ পৰিব মিথাইলমূলক। ইয়াৰ যোজ্যতা এক। মিথেনৰ দৰে অন্য এলকেনসমূহৰ ক্ষেত্ৰতো নিৰ্দিষ্ট এলকেনটোৰ পৰা এটা হাইড্ৰোজেন আঁতৰাই নিলে এলকিলমূলক পাব পাৰি। এতিয়া আহাচোন কাৰ্যকৰীমূলকৰ কেইটামান উদাহৰণ চাওঁ। এইটো হৈছে হেলোজেনমূলক। ফ্লোৰিন, ক্লোৰিন, ব্ৰমিন, আয়োডিন, এষ্টেটাইন আৰু টেনেচাইন হৈছে হেলোজেন বৰ্গৰ অন্তৰ্গত মৌল। মিথেন মূলকৰ লগত হেলোজেন মূলক লগ লাগি গঠন কৰা যৌগসমূহ মিথাইল হেলাইড বা হেলোমিথেন বুলি কোৱা হয়। বিভিন্ন হেলোজেনৰ হেলোমিথেনসমূহ হৈছে ফ্লোৰোমিথেন, ক্লোৰোমিথেন, ব্ৰমোমিথেন, আয়োডোমিথেন ইত্যাদি। এয়া হৈছে হাইড্ৰক্সিলমূলক। হাইড্ৰক্সিলমূলকৰ অক্সিজেন পৰমাণুৰ এডাল বন্ধনী মুক্ত হৈ থাকে। ফলস্বৰূপে ই যিকোনো এলকিল মূলকৰ লগত লগ লাগি এলকহল যৌগ গঠন কৰে। হাইড্ৰক্সিল মূলকৰ সৈতে মিথাইল মূলক যুক্ত হৈ সৃষ্টি কৰা যৌগটো হ'ল মিথাইল এলকহল। এইটো হৈছে এলডিহাইড মূলক। ইয়াত কাৰ্বন পৰমাণুটোৰ এডাল বন্ধনী মুক্ত হৈ থাকে য'ত যিকোনো এটা মিথাইল মূলক লগ হৈ ইথানেল সৃষ্টি কৰে। এয়া হ'ল কীটন মূলক। কীটনমূলক সুকীয়াকৈ নাথাকে। ই সদায় দুটা এলকিল মূলকৰ লগত লগ হৈ থাকে। এই এলকিল মূলক দুটা যদি দুটা মিথাইল হয় তেন্তে ই গঠন কৰিব প্ৰপানন। এইটো হ'ল কাৰ্বক্সিলিক মূলক। এই মূলকৰ কাৰ্বন পৰমাণুটোৰ মুক্ত হৈ থকা বান্ধনীটোত এটা মিথাইল মূলক লগ হৈ গঠন কৰে ইথানোয়িক এচিড। এইবাৰ আমি ইথেনৰ উদাহৰণ হিচাপে লৈ আৰু কিছু কাৰ্যকৰী মূলকৰ বিষয়ে শিকোঁ আহা। বিভ্ৰান্তি নহ'বৰ বাবে ইথেনৰ এটি হাইড্ৰোজেন বাদ দি বাকী যৌগটিক এটি গোলকৰ মাজত ৰাখি দেখুওৱা হৈছে। ইয়াত এটি হাইড্ৰোজেন যদি হেলোজেনেৰে প্ৰতিস্থাপিত কৰা হয় তেন্তে ই হৈ পৰিব হেলোইথেন। ঠিক তেনেদৰে ইথেনৰ হাইড্ৰোজেন যদি হাইড্ৰক্সিল মূলকেৰে প্ৰতিস্থাপিত কৰা হয় তেন্তে ই হৈ পৰিব ইথানল। আকৌ এই হাইড্ৰোজেনক যদি এলডিহাইড মূলকেৰে প্ৰতিস্থাপিত কৰা হয় তেন্তে ই গঠন কৰিব প্ৰপানেল। এতিয়া যদি ইথেনৰ লগত এটা কীটন মূলক যোগ কৰোঁ তেতিয়া ই হৈ পৰিব বিউটানন। ঠিক তেনেদৰে হাইড্ৰোজেন মূলকটোক কাৰ্বক্সিলিক মূলকেৰে প্ৰতিস্থাপিত কৰিলে ই হৈ পৰিব প্ৰপানয়িক এচিড। ছাত্ৰ ছাত্ৰীসকল, কাৰ্যকৰীমূলকৰ বিষয়ে কিছু আভাস দাঙি ধৰা হ'ল। কাৰ্যকৰীমূলকৰ বিভিন্ন ৰাসায়নিক বিক্ৰিয়া তোমালোকে পিছলৈ জানিব পাৰিবা।